অবশেষত বিয়া কেতিয়া আৰু কাৰ সৈতে বৰ্তমান প্ৰেমৰ সম্পৰ্কত আছে সেই কথা ক'লে লুৰিণজ্যোতি গগৈয়ে। যিটো কথা শুনিলে আপোনালোক আচৰিত হৈ পৰিব। বিতৰ্কৰ পিছতেই প্ৰথমবাৰৰ কাৰণে নিজৰ বিয়া আৰু প্ৰেয়সীৰ সম্পৰ্কে মুখ খুলিলে লুৰিণজ্যোতি গগৈয়ে। লুৰিণজ্যোতি গগৈয়ে কৈছে যে মোৰ জীৱনতো প্ৰেম আছে, মানুহৰ জীৱনত প্ৰেম থাকিবই, প্ৰেমবিহীন জীৱন হ'বই নোৱাৰে। বিয়াও সোনকালে পাতিম, কিন্তু সঠিক তাৰিখ বৰ্তমানলৈকে ঠিক হোৱা নাই। হ'লে অসমৰ সকলো ৰাইজে গম পাব এইটো লুকুৱাই চুৰ কৰি পতা কথা নহয় বুলি ক'লে লুৰিণজ্যোতি গগৈয়ে। প্ৰেমটো নিশ্চয় থাকিব, চক মই কৈছোঁ প্ৰেমবিহীন জীৱন কেতিয়াও হ'ব নোৱাৰে, কোনো মানুহৰে হ'ব নোৱাৰে। আৰু মই ইতিমধ্যে কৈছোঁ যি মানুহে জীৱনত প্ৰেমত পৰি পোৱা নাই, প্ৰেম বিষাদৰ বৰষুণে যি মানুহ মানে তিতি জুৰুলি জুপুৰি হোৱা নাই, এই জীৱন জীৱনৰ মাদকতাটো কেতিয়াও নাপায়। যে লুৰিণজ্যোতি গগৈয়ে বিয়া কেতিয়া পাতিব? বিয়া খুব সোনকালে পাতিব লাগিব, কিন্তু একজেক্টলি ডেট ফাইনেল হোৱা নাই। সোনকালে হ'ব বা আপোনালোকে গম পাব, সকলো ৰাইজকে এইটো লুকাই চুৰ কৰি হোৱা বস্তু নহয়, চেষ্টা মোৰ ফালৰ পৰা আছে খুব সোনকালে বিয়া মানে কৰা মানে বিয়া হেৰি হোৱাৰ কাৰণে, চূড়ান্ত কৰাৰ কাৰণে। গতিকে অসমৰ ৰাইজে সোনকালে গম পাব।